চিত্ৰশিল্প, অসমীয়া নাটক, তথ্যচিত্ৰ, চলচ্চিত্ৰ, সাহিত্য, অভিনয় আদি বিভিন্ন ক্ষেত্ৰত বহু প্ৰতিভাৰে প্ৰতিভাত এটি চিনাকি নাম গৌৰী বৰ্মন। 60-70 দশকৰ কলা সাহিত্য চলচ্চিত্ৰ জগতখন সুখপ্ৰদ নহয় যদিও এই ক্ষেত্ৰসমূহতে নিজক প্ৰতিষ্ঠা কৰিবৰ বাবে একনিষ্ঠ সাধক হৈ পৰা গৌৰী বৰ্মনক এতিয়া বয়সে আমনি কৰিছে। 1936 চনৰ 2 মাৰ্চত নলবাৰীত জন্মগ্ৰহণ কৰা এইগৰাকী শিল্পী বৰ্তমান গুৱাহাটীস্থ দিশপুৰৰ তৰুণ নগৰ 6 নম্বৰ উপপথৰ 15 নম্বৰ বাসগৃহত বাস কৰি আছে। তেখেতৰ বৰ্তমানৰ স্বাস্থ্যৰ বুজ ল'বলৈ আৰু মনৰ কথা কিছু পাতিবলৈ আমি আজি তেখেতৰ বাসগৃহত উপস্থিত হৈছোঁহি। তেখেতৰ শাৰীৰিক অসুস্থতা আৰু কথা কোৱাৰ অসুবিধালৈ লক্ষ্য ৰাখি আমি কথা ক'বলৈ মানা কৰিছিলোঁ যদিও তেখেতে বহুত কষ্ট কৰি হ'লেও আমাৰ সৈতে কথা পাতিছিল। কৈছিল, মই ক'ম, মই কথা ক'ম। তেখেতৰ কলাপিঠিকাত আমি তেখেতৰ ছবিহো চাইছিলোঁ আৰু তেখেতে নিজৰ সৃষ্টিৰাজিৰ বিষয়ে কবলৈ যত্ন কৰিছিল আমাৰ আগত। এয়া অসমৰ বিশিষ্ট চিত্ৰশিল্পী গৌৰী বৰ্মনৰ নিজৰ কলাবিধিকাত আমি এতিয়া, আৰু গৌৰীয়া নিজে নিজৰ সৃষ্টিৰ মাজত কিছু শাৰীৰিকভাৱে অসুস্থ, তেতিয়াও আমাক তেওঁৰ ছবিৰ মাজলৈ লৈ আহিছে। এয়া গৌৰী বৰ্মনৰ সৃষ্টিৰাজি। আমি মানে অসমৰ চিত্ৰশিল্পীবিলাকৰ এই তেওঁলোকৰ ছবি আৰু পৰিচয় দি প্ৰতিটো দিনতে এজনকে চিত্ৰশিল্পী আমাৰ এটা ইউটিউব চেনেলৰ দ্বাৰা আমি হেৰি কৰি আছোঁ আৰু 104 হৈ গ'ল ইতিমধ্যে, 104টা খণ্ড হৈ গ'ল। আজি আপোনাৰ ওচৰলৈ আহিছোঁ। দিল্লীত আঁকিছিলে এখন ছবি, তেওঁৰ স্মৃতিপদত আছে এখন দিল্লীত অঁকা ছবি। সেয়া শুকুলা ঘোঁৰা তেওঁ আঁকিছিলে, তেওঁ কৈছে শুকুলা ঘোঁৰা আঁকিছিলে, এয়া দিল্লীত আঁকিছিলে। আপোনাৰ ছবিত খুব চৰাই থাকে, চৰাই এইখন গৌৰীদাই লিখা এখন কবিতা, ছবি আৰু স্কেচ এখন এখন কিতাপে গৌৰীদাৰ হাতত আছে। হয়, আৰু বাইদেৱে আমাক জানিবলৈ দিয়া মতে এয়া 11 নম্বৰ
সম্পৰ্কীয় কিতাপ। যদি বেয়া নাপায় গৌৰীদা, এই কিতাপখন লৈ মই এটা কবিতা পঢ়িব খুজিছোঁ। আপোনাৰ এটা কবিতা মই এটা কবিতা মই পঢ়িম আৰু এতিয়া মই গৌৰীদাৰ সন্মুখতে এটা কবিতা মই তাৎক্ষণিকভাৱে পঢ়ি মই যি বুজি পাওঁ তাকে প্ৰকাশ কৰিব চেষ্টা কৰিম। শ্মশানত শ্মশানৰ দাঁতিতে বৰ লুইটৰ বুকুত বা মাৰলিটো নীলাচল পাহাৰ সমান ওখ হৈ ঘূৰিছে পানীত ঢৌ উঠি দক্ষিণৰ বালিত চুমা খাই পুনৰ উভতি গৈছে লুইটৰ ঢৌ যেন ডেকা গাভৰুহে ডেকা গাভৰু মিলনৰ চুম্বৰ বিজুলী বাহৰে বাঢ়ি কোনেনো বজাব ৰাধাৰ ঘৰত কান্ধত ধৰি লুকা ভাকু হাও খেলা খেলিছে লৈটৰ ধুমে চুলেই মৰহি যায় শ্ৰীৰাধা। আমি অভিভূত হৈছিলোঁ তেখেতৰ আগ্ৰহ দেখি। নিজৰ ছবিৰ মাজত তেখেত আৱেগিক হৈ পৰিছিল, আমাকো কৰি তুলিছিল আৱেগ বিহীপল। চিত্ৰশিল্পী, চলচ্চিত্ৰ প্ৰযোজক, পৰিচালক আৰু লিখক গৌৰী বৰ্মনৰ সৃষ্টিৰ তালিকা অতি দীঘল। দৰং কলেজ, জাহাংগীৰ আৰ্ট গেলেৰী মুম্বাই, কটন কলেজ গুৱাহাটী, আইফিক্স নতুন দিল্লী, ৰাজ্যিক কলাপীঠিকা গুৱাহাটী, লাংহেমাৰ গেলেৰী মুম্বাই, অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি যোৰহাট, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ গুৱাহাটী আদিত এইগৰাকী শিল্পীয়ে প্ৰদৰ্শনী অনুষ্ঠিত কৰে। দৰং কলেজত পঢ়ি থাকোঁতে এই বড়ো গাভৰু এই ছবিখন আঁকিছিল আৰু সেইখন তেওঁ 300 টকাৰ হৈছিল আৰু বৰদৈ জিলাত মানে কভাৰ হিচাপে প্ৰকাশ পাইছিলে। সেইখনৰ পৰাই আমি ৰাখি থৈছোঁ। গৌৰী বৰ্মনে মাদাৰ গডেছ কামাখ্যাকে ধৰি প্ৰায় 23খন তথ্যচিত্ৰ নিৰ্মাণ কৰে। অপৰাজেয়, হৃদয়ৰ প্ৰয়োজন, অকণ, যুগে যুগে সংগ্ৰাম আদি ভালেমান জনপ্ৰিয় চিনেমাৰ প্ৰযোজনা কৰা এইগৰাকী প্ৰযোজক পৰিচালকে প্ৰায় 7খন টিভি চিৰিয়েল নিৰ্মাণ কৰে। শিল্পী গৌৰী বৰ্মনে শিল্পকলাৰ ক্ৰমবিকাশ এই শীৰ্ষক কিতাপকে ধৰি বিভিন্ন বিষয়ৰ আলোকপাত কৰা কিতাপ সাহিত্যপ্ৰেমীক উপহাৰ দিয়ে। দৈনিক অগ্ৰদূত কাকতত নিয়মীয়া কলম লিখিছিল গৌৰী বৰ্মনদেৱে। তেখেতৰ কলম আছিল গৌৰী বৰ্মনৰ কলম। তেওঁৰ লাষ্ট ষ্টেজত, তাৰমানে লাষ্ট ছবি অঁকা ষ্টেজ 16 চনত তেওঁ ডুবাইৰ পৰা ঘূৰি আহি তাত ইনস্পায়াৰ্ড হৈ পেলাই কেইবাখনো ছবি আঁকিলে। বিশেষকৈ এখন ছবি এতিয়া চৰাই বাৰ্ডছৰ প্ৰকাণ্ড, আমি মানে ইয়াত থ'ব নোৱাৰোঁ কাৰণে আমি বেলেগৰ ঘৰত থৈছোঁ। সেইখন বাৰু মই ফটোগ্ৰাফ পঠিয়াই দিওঁ আৰু এইখন হৈছে তেওঁৰ এইবিলাক লাষ্ট ষ্টেজৰ। কিন্তু লাষ্ট ষ্টেজৰ এয়াও এখন আছে তেওঁ কমপ্লিট কৰিব নোৱাৰিলে, 16ত আৰম্ভ কৰিলে, হেৰি কৰি থৈ গ'ল, কিন্তু ৰং চং দিব নোৱাৰিলে। তাৰপিছত মোৰ ডাঙৰ নাতিনী, তাইও ছবি আঁকে, নিনিচা বৰ্মন, ইয়াত লিখা আছে ককাকে ইনষ্ট্ৰাকশ্যন দিয়ে। 2016 চনত গৌৰীদাই আৰম্ভ কৰিছিল আৰু 2018 চনত নিনিচাই শেষ কৰিছে। শাৰীৰিক বিশেষ তেনে প্ৰব্লেম নাই, মানে এনে চুগাৰ টুগাৰৰ প্ৰব্লেম নাই, এখানে ধুনীয়াকৈ খাই বৈ আছে। কেৱল কথা কওঁতে অলপ কষ্ট হয় আৰু এই খোজকাঢ়িব নোৱাৰে, সেইটোৱে তেওঁৰ মেইন। প্ৰকাশ কৰিব নোৱাৰে কাৰণে
কথাবোৰ চিঞৰে খুব আৰু খুব মানে ভয় এটা সোমাইছে, অকলে থাকিব নোখোজে, অকলে থাকিবলৈ ৰাতি কেতিয়াবা তুমি শুব নালাগে তেনেকৈ শুব নালাগে। এনেই স্মৃতি শক্তি ঠিকে আছে, স্মৃতি শক্তি মেমৰি স্মৃতি শক্তি ঠিকে আছে, মানে মূৰ্তিও বেছি আছে। মই কেতিয়াবা সুধো কিবা দুই এটা কথা ঠিক মনত আছে, আৰু মানুহ চিনিও পায়, মানে কিছুমান মানুহে এনেকুৱা সময়ত চিনি নোপোৱা হৈ যায়, কিন্তু এই মানে হেৰিবিলাকক চিনি নাপায়, ৰিলেটিভবিলাকক চিনি নাপায়, কিন্তু তোমালোকৰ নিচিনাবিলাকক চিনি পায়, কিশোৰক চিনি পায়, কিশোৰক চিনি পায়, অমৰদীপক চিনি পায়, সেই তেনেকুৱা আৰু। অসম চৰকাৰৰ বিষ্ণুৰ অভাৱতা, দ্য আসাম ট্ৰিবিউন কাকতৰ জীৱনজোৰা সাধনা বঁটা, নলবাৰীৰ আদ্য শৰ্মা বঁটা আদি ভালেমান চৰকাৰী বেচৰকাৰী বঁটাৰে সন্মানিত হোৱা এইগৰাকী শিল্পী, সাহিত্যিক, চলচ্চিত্ৰ নিৰ্মাতা, পৰিচালকক আমি আমাৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু সুস্থ আৰু দীৰ্ঘায়ু জীৱন কামনা কৰিছোঁ।